Hi guys, welcome to my YouTube channel. আজি সব ভিডিওটো ঘৰত ষ্টাৰ্ট কৰিব নহ'ল, সোনকালে আহিব লগা হ'ল, চ' ইয়াতে ষ্টাৰ্ট কৰিছোঁ মই। আৰু আজি দেখিছে ক'ত আহিছোঁ, পাইছে এইবোৰ একেলগে চাই দিব ভিডিওটো। আজি মানে আমাৰ ছাৰৰ ঘৰলৈ আহিছোঁ ধান দাবলৈ, একদম মেইন আৰু মই একেবাৰে এক্সপাৰ্ট ধান দাবলৈ। চ' চাই দিব ভিডিওটো কেনেকুৱা লাগে। যদি ভিডিঅ' ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে ভিডিওটো আৰম্ভ কৰোঁ। ব্লগ কাক কয় আকৌ আহি পাই গ'লো আমি মেকুৰী এই আমাৰ মেইন ডাউনি কিজনী মই ধান দাব নাজানো, এইবাৰ প্ৰথম দাইছোঁ, একেবাৰে নাজানো মই। হাঁহিহে উঠিছে। এনেকৈ শিকিব লাগিব, সদায় আহিলেহে পাৰিম, সদায় নোৱাৰোৱেই আহিবলৈ। এই নমিতাক ছোৱালী বুলি কোনোৱে নক'ব। ছাৰ বুলি কৈছোঁ, হয়তো বহুতেই ভাবিব পাৰে কোন ছাৰ, আমাৰ কলেজৰ ছাৰ। এতিয়া কলেজ বুলি ক'ব নোৱাৰি, ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰটো আজিকালি স্কুল বুলিয়ে ধৰা হয়, সেইকাৰণে স্কুলৰ ছাৰ বুলিয়ে ক'ব লাগিব। আজি কিন্তু আহি বহুত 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 ভাল লাগিছে, শেষলৈকে চাই থাকিব আপোনালোকে ভিডিঅ'। এয়া আমি এতিয়া চালাড বনাই আছোঁ, দেখিছে আপোনালোকে। আমি এতিয়া পথাৰলৈ গৈ আছোঁ, খানালৈ গৈ আছোঁ। আজি পথাৰতে ভাত খাম চবেই। এই ৰাস্তাত নকৰোঁ দেই, বন্ধ কৰি দিম। আধা বাটৰ পৰা কৰিমগৈ ৰ ক এতিয়া ক প্ৰিয়ংকা ক দুবাৰ আমি এই নামটো কি আছিলে প্ৰিয়ংকা ডাবল ব্ৰেকআপ যে দুবাৰ দুফাই, সেইকাৰণে দুহাতত দুটা। নন এবাৰ হৈছে। নন নন পানী আনিছা? এনেদৰে চবকে ভাত দি আছোঁ মই। আমাৰ ছাৰে বনাইছে দেই খানা। নন খাবলৈ নোপোৱা খুজিছ? মধুপৰ্ণা ক'ত গ'লা? মধুপৰ্ণা তই ননক তোক উঠাই দিওঁ। ননক কাক দিবলৈ অকলে খাবলৈ গৈছ? তই ননক তোক উঠাই দিওঁ। ননক কাক দিবলৈ অকলে খাবলৈ গৈছ? তেনেকে নকবা। মই মানে ৰ'দৰ ফালে মুকৰিব লাগিব নেকি? ক'ত বহিবা দি কি কি খাইছা? কি কি পালা? প্ৰিয়ংকা খালা? এতিয়া খোৱা বোৱা হৈ আছে আমাৰ। ছাৰে বনাইছে দেই চব। দেখাই দিব। খোৱা আকৌ ভাত। তোমাৰ নেট নাই, তাৰ নাই। মোৰ আছে কেলে, কিন্তু ক'তে এতিয়া যাবলৈ ৰেডি, আমি যাম আৰু এতিয়া
ইয়াতে ভিডিঅ'টো সামৰণি মাৰিছোঁ। ভিডিঅ' ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই। যাবলৈ ওলাইছো ইফালে যাম ৰ 1 মিনিট বেগটো ওলাই লওঁ তাৰপিছত ভালকৈ কৰিব পাৰিবি আমাৰ ছোৱালী কিজনী ভালকৈ বহিলে না বেগটো ওলাই লওঁ উলিয়া ওলাচোন এইটো হ'ব দিয়া কোনোবাই কিবা খাই নেকি পথাৰত খাবলৈ আনিছিলোঁ পাহৰিলোঁ ধৰা বেগটো